নলবাৰীত আনন্দৰ বন্যা। আঠগৰাকী ছাত্ৰ ছাত্ৰীয়ে জিলাখনলৈ কঢ়িয়াই আনিলে সুনাম। হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ আঠগৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীয়ে। শিক্ষাৰ নৱদ্বীপ নলবাৰীলৈ পুনৰ সুনাম কঢ়িয়াই অনা আঠগৰাকী ছাত্ৰ ছাত্ৰীক লৈ উৎফুল্লিত নলবাৰীবাসী। ইপিনে নিজ নিজ বিদ্যালয়সমূহতো দেখিবলৈ পোৱা গৈছে আনন্দৰ বন্যা। স্থান লাভ কৰা বিদ্যালয়সমূহৰ শিক্ষক শিক্ষয়িত্ৰীসকল আজি গৌৰৱান্বিত। ইপিনে নিজৰ সাফল্যত উৎফুল্লিত স্থান লাভ কৰা প্ৰতিজন মেধাৱী ছাত্ৰ ছাত্ৰী। হয়, আজি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলে বিশেষকৈ নামনি অসমৰ প্ৰাণকেন্দ্ৰ নলবাৰী জিলালৈ আনিছে এক অনাবিল আনন্দৰ বতৰা। স্থান লাভ কৰিছে আঠগৰাকী ছাত্ৰ ছাত্ৰীয়ে। ইয়াৰে নলবাৰী চহৰৰ মাজমজিয়াত থকা লিটিল ফ্লাৱাৰ স্কুলৰ পৰা ৰিস্মিতা মহন্তই ষষ্ঠ স্থান লাভ কৰাৰ বিপৰীতে ঋষিকেশ কলিতাই নৱম স্থান লাভ কৰিছে। আনহাতে আনন্দ বিদ্যা নিকেতনৰ লাকী দেৱী চৌধুৰী আৰু মনমিতা শৰ্মাই দ্বিতীয় স্থান লাভ কৰি জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। ইয়াৰ উপৰিও শংকৰদেৱ শিশু নিকেতনৰ মৃগাংক ভট্টাচাৰ্যই তৃতীয়, লুইট একাডেমী হাইস্কুলৰ পৰা ৰাজদীপ কলিতাই অষ্টম স্থান লাভ কৰিছে। অন্যহাতে অসম একাডেমীৰ বিপাশা শৰ্মাই নৱম আৰু বিবেকানন্দ বিদ্যা নিকেতনৰ প্ৰজ্ঞান শৰ্মাই দশম স্থান লাভেৰে জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। আজি ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ কৰা প্ৰতিজন মেধাৱী ছাত্ৰ ছাত্ৰীক অভিনন্দন জনাইছে নলবৰীয়া ৰাইজে। আমিও DA 365ৰ পৰিয়ালৰ তৰফৰ পৰা স্থান লাভ কৰা ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা সকলো ছাত্ৰ ছাত্ৰীকে অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, DA 365 আছে। সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে বহুত অনুপ্ৰেৰণা কৰিছিল, এনকাৰেজ কৰিছিল, কিবা যদি মই বুজি নাপাওঁ মোক শিকাই দিছিল। তেখেতসকলৰ ডাঙৰ অৱদান আছে মোৰ সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে।